হেল্ল' ফিউচাৰ অফিচাৰ্ছ মই জানো আপোনালোকে ৱেইট কৰি আছে অসম বাজেট এনালিচিছৰ কাৰণে মই অমিত বিশ্ব শৰ্মাই আপোনালোকৰ কাৰণে লৈ আনিছোঁ অসম বাজেটৰ এনালিচিছ পাৰ্ট ওৱান বাজেট এনালিচিছটো ষ্টাৰ্ট কৰাৰ আগতে মই কিছুমান কথা আপোনালোকক ক'বলৈ লৈছোঁ যে প্ৰথম কথা হ'ল যে এইটো ভিডিঅ' চাই ল'লে আপোনাৰ বাজেট গোটেই অসম বাজেটৰ কাৰণে চব কমপ্লিট হৈ যাব দিছ ইজ মাই প্ৰমিছ আৰু আপোনালোকে মই গেৰেণ্টি কৈছোঁ যে মই এটা গেৰেণ্টি দিছোঁ এই মোদী জিকা গেৰেণ্টি সেই বুলি আছে নহয় এই মেৰা গেৰেণ্টি সেয়ে যে আপোনালোকে এই ভিডিঅ'টো চালে নট অনলি এ পি এছ চি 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 আৰু যিমানবোৰ অসম গভাৰ্মেণ্টৰ একজামছ আছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত যিমানবোৰ অসম গভৰ্ণমেণ্টৰ একজাম হ'ব এই গোটেইখিনিৰ কাৰণে এই এনালিচিছটো ছাফিচিয়েণ্ট হ'ব দিছ ইজ মাই প্ৰমিচ আৰু আপোনালোকে এইটো ভিডিঅ' শেষ হোৱাৰ পিছত আপোনালোকে গম পাই যাব যে ছাফিচিয়েণ্ট হ'বনে নাই মোৰ মানে একেবাৰে মোৰ কনচাৰ্ণ হ'ল যে মই যাতে যদি ভিডিঅ' এটা বনাইছোঁ তাত কোৱালিটি পুট কৰিব পাৰোঁ ঠিক আছে ত' এই কোৱালিটি পুট কৰাৰ কাৰণে অলপ টাইম লাগে বাট যেতিয়া ভিডিঅ' লৈ আনিম তেতিয়া সেইটো একদম ফালি দিব সেইটো মোৰ গেৰেণ্টি হয় ঠিক আছে ত' সময় নষ্ট নকৰাকৈ আকৌ আমি ষ্টাৰ্ট কৰোঁ অসম বাজেটৰ এনালাইচিছ চ' আমি সদায় আমি চেষ্টা কৰোঁ যে কাৰেণ্ট এফেয়াৰ্চৰ লগত ষ্টেটিকক লিংক কৰোঁ সেইটোৱে আমাৰ যিবোৰ এক্সামিনেশ্যনছ আছে সেইবোৰ এক্সামিনেশ্যনে কম্পিটিটিভ এক্সামিনেশ্যনে সেইটোৱেই কৰে যে ষ্টেটিকৰ লগত কাৰেণ্টক লিংক কৰে ত' আমি একৰ্ডিংলি আমি প্ৰিপেয়াৰ কৰিম ছ' অসম বাজেট জনাৰ আগতে প্ৰথমেতো জানি ল'ব লাগিব বাজেট মানে কি ৰাইট ত' বাজেট মানে হ'ল যে বাজেট মানে হ'ল যে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট ঠিক আছে এনুৱেল এটা ফাইনেন্সিয়েল ষ্টেটমেণ্ট হয় য'ত গভাৰ্মেণ্টৰ গভাৰ্মেণ্টৰ এষ্টিমেটেড ৰেভিনিউ গভাৰমেণ্টৰ এষ্টিমেটেড ৰেভিনিউ কিমান ইনকাম আহিব সেইটো আৰু গভাৰ্মেণ্টৰ এক্সপেণ্ডিচাৰ ক'ত ক'ত গভাৰ্মেণ্টৰ খৰচা হ'ব সেইটো নেক্সট ইয়াৰত ক'ত ক'ত গভাৰমেণ্টৰ খৰচা হ'ব সেইটো লিখা থাকে এক নম্বৰ কথা হ'ল বাজেট মানে সেইটো নেক্সট নেক্সট ইম্পৰ্টেণ্ট পইণ্ট নোট কৰিবলগীয়া হ'ল যে আৰ্টিকেল নাম্বাৰ টু জিৰ' টু আৰ্টিকেল নাম্বাৰ টু জিৰ' টু অৱ দ্য কনষ্টিটিউচনে কি কৈছে যে গভৰ্ণৰ অৱ দ্য ষ্টেট গভৰ্ণৰ অৱ দ্য ষ্টেটে কি কৰিব লাগিব পাৰ্মিশ্যন দিব লাগিব তেতিয়াহে গভৰ্ণমেণ্টে অন বিহাফ অফ দ্য গভাৰমেণ্টে আমি জানো যে ফাইনেন্স মিনিষ্টাৰ আমাৰ ফাইনেন্স মিনিষ্টাৰ অজন্তা নেউগ ডাঙৰীয়াই বাজেট প্ৰেজেণ্ট কৰে বিধানসভাত সেইটো আমি গম পাওঁ বিকজ অফ দিছ আৰ্টিকেল বিকজ অফ দিছ আৰ্টিকেল আৰ্টিকেল নাম্বাৰ টু জিৰ' টু অফ দ্য কনষ্টিটিউচন ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য একজামিনেশ্যন পইণ্ট অফ ভিউ ত' আমি যিমানখিনি কথা ডিছকাছ কৰিম ইয়াক একজামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা ডিচকাছ কৰিম ঠিক আছে ত' সেইটো কাৰণে মই যিমান পাৰোঁ সিমান আপোনালোকৰ হেল্প কৰিব চেষ্টা কৰিম এক্সাম ক্ৰেক কৰাৰ কাৰণে আপোনালোকে অফিচাৰ হোৱাৰ কাৰণে ঠিক আছে অ'কে মই ক'লোঁ যে বাজেট মানে হ'ল ইনকাম আৰু এক্সপেণ্ডিচাৰৰ এটা ষ্টেটমেণ্ট যদি আমি থুল মূলকৈ চাওঁ দিছ ইজ দ্য আছাম বাজেট ফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ ঠিক আছে এইফালে ৰিচিপ্টছ আছে আৰু এইফালে এক্সপেণ্ডিচাৰ আছে ইয়াৰ যিমানখিনি ফিগাৰ্ছ আছে সেইবোৰ কি আমি মুখস্থ কৰিব লাগিব মনত ৰাখিব লাগিব একদম নেলাগে জাষ্ট দিছ ইজ ফৰ দ্য অবজাৰভেশ্যন অ'নলি যিটো মনত ৰাখিব লাগিব সেইটো মই আপোনালোকক কৈ দিম ঠিক আছে নেক্সট বাজেট স্পীচত নোট কৰিবলগীয়া কথা কোনখিনি আছিলে বাজেট যিটো স্পীচ আছিলে সেই স্পীচত নোট কৰিবলগীয়া কথা কোনখিনি আছে ঠিক আছে ত' নোট কৰিবলগীয়া প্ৰথম কথা হ'ল যে ডেফিচিট কিমান আছে ডেফিচিট মানে কিমান এক্সপেণ্ডিচাৰ বেছি হৈছে ইনকামতকৈ গভাৰ্মেণ্টৰ কিমান এক্সপেণ্ডিচাৰ বেছি হৈছে ইনকামতকৈ তাকে ডেফিচিট বুলি কয় ঠিক আছে ফিজিকেল ডেফিচিট কিমান হৈছে ফিজিকেল ডেফিচিট হৈছে ছেভেন ছেভেণ্টি ফ'ৰ ছেভেন ছেভেণ্টি ফ'ৰ ক'ৰৰ ডেফিচিট আছে বাজেটত মানে বাজেটে এইবাৰৰ যিটো বাজেট আছে সেইবাৰৰ বাজেটে ছেভেন ছেভেণ্টি ফ'ৰ ৰুপিজ বেছি খৰচা কৰিছে যিমান ইনকাম আছে গভৰ্ণমেণ্টৰ তাতকৈ ঠিক আছে আৰু নেক্সট জানিবলগীয়া ইম্পৰ্টেণ্ট কথা হ'ল যে এইবাৰৰ বাজেট যিটো আছে সেইবাৰৰ বাজেটে নতুন কোনো টেক্স বাৰ্ডেন নতুন কোনো টেক্স বাৰ্ডেন পিপুলৰ ওপৰত পোট কৰা নাই অ'কে নেক্সট নেক্সট কথা কি যে ষ্টেটৰ যিটো অ'ন ৰেভিনিউ আছে ষ্টেট গভাৰ্মেণ্টৰ নিজৰ যিটো ৰেভিনিউ নিজৰ যিটো ইনকাম নিজৰ ইনকামত বৃদ্ধি পাইছে কিমান থাৰ্টি পাৰ্চেণ্টৰ নিজৰ ইনকামত বৃদ্ধি পাইছে অ'কে নেক্সট জানিবলগীয়া কথা বাজেট স্পীচৰ পৰা যে হাইয়েষ্ট জি এছ টি কালেকশ্যন হৈ আছে যদি আমি আমাৰ বাকীবোৰ ষ্টেটছবোৰৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে বাকীবোৰ ষ্টেটৰ লগত কম্পেয়াৰ কৰিলে আমাৰ ষ্টেটে হাইয়েষ্ট জি এছ টি গুডছ এণ্ড ছাৰ্ভিচ টেক্স কালেকশ্যন কৰি আছে ঠিক আছে সেইটো হ'ল বাজেটৰ স্পীচত অজন্তা নেওগে যেতিয়া দিছিলে তাত তিনিটা নোট কৰিবলগীয়া কথা ডিমাণ্ড ফৰ গ্ৰাণ্টছ প্ৰথম কথা হ'ল ষ্টেটিক ডিমাণ্ড ফৰ গ্ৰাণ্টছ মানে কি ডিমাণ্ড ফৰ গ্ৰাণ্টছ মানে হ'ল যিমান গভাৰ্মেণ্টৰ ডিপাৰ্টমেণ্টছ আৰু মিনিষ্ট্ৰিজ আছে সেই মিনিষ্ট্ৰিবোৰত নেক্সট ইয়াৰৰ কাৰণে কিমান টকাৰ দৰকাৰ পৰিব সেই টকাবোৰ ফাইনেন্স মিনিষ্ট্ৰিক জনায় ঠিক আছে এই একৰ্ডিংলি ফাইনেন্স মিনিষ্ট্ৰীয়ে কি কৰে ষ্টেট লেজিছ্লেচাৰৰ পৰা গ্ৰাণ্ট টকাৰ মানে ইমান টকা আমাক দি দিয়ক ঠিক আছে এইটো এডুকেশ্যন মিনিষ্ট্ৰিৰ কাৰণে ইমান টকা দৰকাৰ পৰিব ফাইনেন্স মিনিষ্ট্ৰিৰ কাৰণে ইমান টকা দৰকাৰ পৰিব সেইখিনিককৈ ডিমাণ্ড ফৰ গ্ৰাণ্টছ ঠিক আছে তো এইবাৰৰ যিটো ডিমাণ্ড ফৰ গ্ৰান্টছ আছে কেনেকুৱা ধৰণৰ ডিমাণ্ড ফৰ গ্ৰান্টছ আছে যে আটাইতকৈ বেছি ডিমাণ্ড ফৰ গ্ৰান্টছ কাক দিয়া হৈছে ফাইনেন্স মিনিষ্ট্ৰিক অসম গভৰ্ণমেণ্টৰ ফাইনেন্স মিনিষ্ট্ৰিক আটাইতকৈ বেছি ডিমাণ্ড ফৰ গ্ৰান্ট দিয়া হৈছে তাৰপিছত স্কুল এডুকেশ্যনৰ কাৰণে টকা খৰচা কৰা হৈছে ডিট ইজ ভেৰি পজিটিভ ভেৰি ইম্পৰ্টেণ্ট আৰু পজিটিভ চাইন হয় আমি স্কুল এডুকেশ্যনৰ কাৰণে থকা খৰচা কৰিছোঁ ঠিক আছে ত' ছেকেণ্ড হাইেষ্ট এলোকেশ্যন ক'ত কৰিছে ডিমাণ্ড ফৰ গ্ৰান্সৰ স্কুল এডুকেশ্যনত ভেৰি ইম্পৰ্টেণ্ট নেক্সট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আৰু ট্ৰেইনিঙৰ কাৰণে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আৰু ট্ৰেইনিঙৰ কাৰণে খৰচা কৰিব বুলি নেক্সট থাৰ্ড হাইয়েষ্ট এলোকেশ্যন হৈছে আমাৰ যিমান বাজেট আছে বাজেটৰ হাইষ্ট এলোকেশ্যন থাৰ্ড হাইষ্ট এলোকেশ্যন ক'ত কৰিছে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আৰু ট্ৰেইনিঙত ঠিক আছে অ'কে নেক্সট আমাৰ পি ডাব্লিউ ডি ৰোড ৰোড বনোৱাত আমাৰ খৰচা কৰিব বুলি এইবাৰৰ বাজেটে মেনচন কৰিছে সেইটো পৰীক্ষাত কেনেকুৱা ধৰণে আহিব যে এৰেঞ্জ কৰিব আহিব পাৰে কোনটো মিনিষ্ট্ৰিক বেছিকৈ গ্ৰাণ্ট দিয়া হৈছে তাৰপিছত কোনটো এনেকৈ ধৰণে কৰ্ণলজিকেলি এৰেঞ্জ কৰিবলৈ দিব পাৰে ত' দিছ ইজ ডিমাণ্ড ফৰ গ্ৰাণ্টছ অ'কে নেক্সট হ'ল গ্ৰছ ষ্টেট ড'মেষ্টিক প্ৰডাক্ট জি এছ ডি পি হোৱাট ইজ জি এছ ডি পি জি এছ ডি পি মানে হ'ল যে ট'টেল কিমান ফিনিটছ ফিনিছ গুডছ আৰু ছাৰ্ভিচেছ এখন ষ্টেটেই প্ৰডিউচ কৰিছে এটা ইয়াৰত ঠিক আছে সেইটোও হ'ব জি এছ ডি পি ত' গ্ৰছ ষ্টেটছ ডমেষ্টিক প্ৰডাক্ট গ্ৰছ ষ্টেটছ ড'মেষ্টিক প্ৰডাক্ট অসমৰ জি এছ ডি পি ঠিক আছে কিমান হয় সেইটো আমি চাম তাৰ চোৱাৰ আগতে আমি প্ৰথমে চাই ল'ম যে আৰু এটা টাৰ্ম ইকনমি ৰিলেটেড টাৰ্ম গ্ৰ'থ ৰেট ঠিক আছে গ্ৰ'থ ৰেট মানে হ'ল যে ইকনমিক আউটপুটত ওৱান অফ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট ইকনমিক আউটপুট হ'ল জি এছ ডি পি ঠিক আছে ইকনমিক আউটপুটত কিমান বৃদ্ধি হৈছে যদি আমি অভাৰ দ্য ইয়েছ কম্পেয়াৰ কৰোঁ অভাৰ দ্য ইয়াৰ্ছ যদি আমি লাষ্ট ইয়াৰ্ছবোৰ চাওঁ তাৰ লগত কম্পেয়াৰ কৰোঁ লাষ্ট ইয়েৰত কিমান আমাৰ মানে ইকন'মিক আউটপুট ওৱান অফ দ্য ইকনমিক আউটপুট মই ক'লোঁ যে জি এছ ডি পি কিমান ইম্প্ৰুভ হৈছে সেইটো হ'ব গ্ৰোথ মানে গ্ৰ'থ ৰেট অ'কে ত' আমি যদি এইবাৰৰ বাজেটে কি কৈছে যদি চাওঁ ত' চাওক যিটো অসমৰ জি এছ ডি পি আছে অসমৰ জি এছ ডি পি অসমৰ জি এছ ডি পি এতিয়া কিমান হৈ আছে অসমৰ জি এছ ডি পি ফাইভ লাখ ছেভেণ্টি থাউজেণ্ড ফাইভ লাখ ছেভেণ্টি থাউজেণ্ড কৰো এপ্ৰক্সিমেটলি ধৰিছোঁ ফাইভ লাখ ছেভেণ্টি থাউজেণ্ড কৰড় এই ফিগাৰটো ইম্পৰ্টেণ্ট এই ফিগাৰটো মুখস্থ কৰিব লাগিব ঠিক আছে এই ফিগাৰটো আমি বিভিন্ন ধৰণৰ আনচাৰত ক'ড কৰিম আমাৰ ইণ্টাৰভিউবোৰত ক'ড কৰিম ঠিক আছে ফিলিমছতো সুধিব পাৰে জি এছ ডি পি আমাৰ এতিয়া কিমান হৈ আছে ফাইভ লাখ ফাইভ লাখ ছেভেণ্টি থাউজেণ্ড কৰড ইজ আৱাৰ জি এছ ডি পি ফৰ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ আৰু আমি যদি টু থাউজেণ্ড ফিফটিন আৰু ছিক্সটিনৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে আমাৰ জি এছ ডি পি ওৱান ফিফটি পাৰ্চেণ্ট গ্ৰ'থ হৈছে ওৱান ফিফটি পাৰ্চেণ্ট গ্ৰোথ হৈছে জি এছ ডি পিৰ অ'কে যদি অসমৰ গ্ৰোথ ৰেট চাওঁ আৰু অসমৰ গ্ৰোথ ৰেটক ইণ্ডিয়াৰ গ্ৰ'থ ৰেটৰ লগত কম্পেয়াৰ কৰোঁ ঠিক আছে অসমৰ গ্ৰ'থ ৰেটক যদি ইণ্ডিয়াৰ গ্ৰোথ ৰেটৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে আমি কনচিষ্টেণ্টলি আমি কনচিষ্টেণ্টলি আমি বেছি ভাল পাৰফৰ্ম কৰি আছোঁ যিমান ভাল পাৰফৰ্ম আমাৰ ইণ্ডিয়াখনে কৰি আছে তাতকৈ বেছি ভা গুণে ভাল আমি পাৰফৰ্ম কৰি আছোঁ যদি ইণ্ডিয়াই এইটিন পাৰ্চেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টুত যদি এইটিন পাৰ্চেণ্ট ৰেটত গ্ৰ' কৰিছে তেতিয়াহ'লে আমি টুৱেণ্টি ওৱান পাৰ্চেণ্ট ৰেটত গ্ৰ' কৰিছোঁ ঠিক আছে টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী যদি আমি চাওঁ যদি ইণ্ডিয়াই ছিক্সটিন পাৰ্চেণ্ট ৰেটত গ্ৰ' কৰিছে তেতিয়াহ'লে আমি নাইণ্টিন পাৰ্চেণ্ট ৰেটত গ্ৰ' কৰিছোঁ ত' দিছ ইজ এ পজিটিভ চাইন ফৰ অসম ঠিক আছে আছাম ইকনমিৰ কাৰণে দিছ ইজ দ্য পজিটিভ চাইন অ'কে নেক্সট ট'টেল এক্সপেণ্ডিচাৰ যিটো গভাৰ্মেণ্টে খৰচা কৰিছে ট'টেল যিমান খৰচা কৰিছে ঠিক আছে সেইটো সেইটো হ'ব ট'টেল সেইটো সেইটো হ'ব ছাম অফ অল স্পেণ্ডিং ঠিক আছে প্লেন বাই দ্য গভাৰ্ণমেণ্ট ডুৰিং এ স্পেচিফিক পিৰিয়ড এইটো হ'ব ট'টেল এক্সপেণ্ডিচাৰ ত' আমি ট'টেল এক্সপেণ্ডিচাৰ যদি এইবাৰৰ বাজেটত চাওঁ এইবাৰৰ বাজেটত ট'টেল এক্সপেণ্ডিচাৰ কিমান আছে ওৱান লাখ টুৱেণ্টি ছেভেন থাউজেণ্ড ইজ আৱাৰ ট'টেল এক্সপেণ্ডিচাৰ ট'টেল গভাৰ্মেণ্টে ইমান ওৱান লাখ টুৱেণ্টি ছেভেন থাউজেণ্ড ওৱান অফ দা হায়েষ্ট খৰচা কৰিছে এইবাৰ ঠিক আছে আৰু যদি আমি টু থাউজেণ্ড ফিফটিন আৰু ছিক্সটিনৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে টু জিৰ' ফ'ৰ পাৰ্চেণ্টৰ গ্ৰ'থ ঠিক আছে টু জিৰ' ফ'ৰ পাৰ্চেণ্টৰ গ্ৰ'থ হৈছে আমি যদি টু থাউজেণ্ড ফিফটিন আৰু ছিক্সটিনৰ ট'টেল এক্সপেণ্ডিচাৰ আমি মানে চাওঁ অ'কে নেক্সট কেপিটেল এক্সপেণ্ডিচাৰ হোৱাট ইজ কেপিটেল এক্সপেণ্ডিচাৰ কেপিটেল এক্সপেণ্ডিচাৰ মানে হ'ল যে লং টাৰ্ম এচেট বা ফিক্স এচেট ক্ৰিয়েট কৰাৰ কাৰণে যিমানবোৰ এক্সপেণ্ডিচাৰ কৰা হৈছে সেইটো হ'ল কেপিটেল এক্সপেণ্ডিচাৰ প্ৰথম কথা এইটো লাইন বুজি পাবলৈ আপুনি এচেট মানে কি হয় সেইটো বুজি পাব লাগিব এচেট মানে হ'ল যে গভাৰ্মেণ্টৰ কাৰণে এচেট মানে হ'ল যে যিটো বস্তুৱে আপোনাক ইন ফিউচাৰ ইন ফিউচাৰ কি কৰি দিব ইনকাম আৰ্ণ কৰি দিব সেইটো হ'ব এচেট ঠিক আছে ফৰ এক্সাম্পল একজাম্পল অফ এচেট ব্ৰীজ ৰোড স্কুল কলেজ সেইবোৰ হ'ল এচেটছ ঠিক আছে আৰু আমি কৈছোঁ ফিজিকেল এচেট বা লং টাৰ্ম এছেট অভিয়াছলি ৰ'ড ব্ৰীজ সেইবোৰ ফিজিকেল এচেট বা লং টাৰ্ম এচেট ত' এইবোৰ এচেট ক্ৰিয়েট কৰাৰ কাৰণে যিবোৰ এক্সপেণ্ডিচাৰ গভাৰ্মেণ্টে কৰিব যিবোৰ খৰচা গভাৰ্মেণ্টে কৰিব তাকে আমি ক'ম কেপিটেল এক্সপেণ্ডিচাৰ ঠিক আছে কেপিটেল এক্সপেণ্ডিচাৰ আৰু দিছ ইজ ওৱান অফ দ্য হাইষ্ট ঠিক আছে কেপিটেল এক্সপেণ্ডিচাৰ আমি বহুত বেছি হাইেষ্ট কৰিছোঁ চক এইটো মানে কি তাৰ মানে কি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল কৰাৰ কাৰণে আমি বহুত বেছি গুৰুত্ব দি আছোঁ ঠিক আছে ত' আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল কৰাৰ কাৰণে বহুত বেছি গুৰুত্ব দি আছোঁ কিমান আমাৰ মানে কেপিটেল এক্সপেণ্ডিচাৰ কিমান হৈছে ছিক্সটিন থাউজেণ্ড ছিক্সটিন থাউজেণ্ড কৰৰৰ আমি কেপিটেল এক্সপেণ্ডিচাৰ কৰিছোঁ আৰু আমি যদি টু থাউজেণ্ড ফিফটিন আৰু ছিক্সটিনৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে ফ'ৰ ফিফটি থ্ৰী পাৰ্চেণ্ট বেছি আমি কেপিটেল এক্সপেণ্ডিচাৰ কৰিছোঁ ফৰ এক্সাম্পল যদি ফিফটিন ছিক্সটিনত আমি যিমান কেপিটেল এক্সপেণ্ডিচাৰ কৰিছিলোঁ তাৰে ফ'ৰ ফিফটি থ্ৰী পাৰ্চেণ্ট বেছি কেপিটেল এক্সপেণ্ডিচাৰ আমি আমি এই বছৰ টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰিত আমি কৰিছোঁ অ'কে আৰু নেক্সট যদি আমি পাৰ কেপিটেল ইনকাম যদি চাওঁ হোৱাট ইজ পাৰ কেপিটেল ইনকাম অসমত প্ৰত্যেকজন মানুহক যদি আমি চাওঁ এভাৰেজত কিমান টকা আৰ্ণ কৰি আছে এভাৰেজত ইয়েৰলি কিমান টকা আৰ্ণ কৰি আছে সেইটো হ'ল পাৰ কেপিটাল ইনকাম এজন মানুহে কিমান এভাৰেজ কিমান টকা আৰ্ণ কৰি আছে ত' সেইটো হ'ল পাৰ কেপিটেল ইনকাম তো পাৰ কেপিটেল ইনকাম যদি চাওঁ পাৰ কেপিটেল ইনকাম টু থাউজেণ্ড ফিফটিন ছিক্সটিনত অনলি ছিক্সটি থাউজেণ্ড অনলি ছিক্সটি থাউজেণ্ড এটা মানুহে এটা বছৰত আৰ্ণ কৰিছিলে আৰু সেইটো বাঢ়ি গৈ পিনে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰত যদি চাওঁ তেতিয়াহ'লে ওৱান লাখ থাৰ্টি ফাইভ থাউজেণ্ড ঠিক আছে আৰু মই মানে ফিগাৰবোৰ এপ্ৰক্স কৰি দিছোঁ আৰু এপ্ৰক্সিমেটলিয়ে মনত ৰাখিব লাগে ঠিক আছে আপোনালোকে একদম কম্পিউটাৰৰ লগতে মনত ৰাখিব নালাগে জাষ্ট এপ্ৰক্সিমেটলি মনত ৰাখিব লাগে অ'কে আমি আমি আমাৰ এতিয়া পাৰ কেপিটাল ইনকাম কিমান ওৱান লাখ থাৰ্টি ফাইভ থাউজেণ্ড ওৱান লাখ থাৰ্টি ফাইভ থাউজেণ্ড আমাৰ পাৰ কেপিটাল ইনকাম আৰু যদি ইয়াৰ যদি গ্ৰ'থ চাওঁ তেতিয়াহ'লে ওৱান টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট ছিনছ টু থাউজেণ্ড ছিক্সটিন গ্ৰ' কৰিছে আমাৰ পাৰ কেপিটাল ইনকাম ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে নেক্সট ডিলিং এ বিল' টু পভাৰ্টি ঠিক আছে মানে পভাৰ্টিৰ পভাৰ্টিত আমি কেনেকৈ ধৰণে পাৰফৰ্ম কৰি আছোঁ পভাৰ্টিত কেনেকৈ পাৰফৰ্ম কৰি আছোঁ যে ট'টেল এইট্টি লাখ মানুহ মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টিৰ পৰা বাহিৰত ওলাই আহিছে ঠিক আছে টু থাউজেণ্ড ফ'ৰ্টিনৰ লগত যদি আমি কম্পেয়াৰ কৰোঁ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টিৰ পৰা ট'টেল এইট্টি লাখ মানুহ ওলাই আহিছে ডেট ইজ অলছ' এ ভেৰি পজিটিভ চাইন ফৰ আছ ঠিক আছে ত' আমি যদি এইটো গ্ৰাফত প্ৰেজেণ্ট কৰোঁ গ্ৰাফত প্ৰেজেণ্ট কৰোঁ তেতিয়াহ'লে আমি যদি চাওঁ যে যদি চাওঁ টু থাউজেণ্ড থাৰ্টিন ফ'ৰ্টিনত য' ট'টেল হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভিতৰত থাৰ্টি ছিক্স পাৰ্চেণ্ট মানুহ পভাৰ্টি মাল্টি ডাইমেনশ্যনেল পভাৰ্টিৰ পৰা পভাৰ্টি আছিলে ঠিক আছে আৰু আমি যদি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী চাওঁ তেতিয়াহ'লে চক নামি পিনে ক'ত আহিছে যে আমাৰ ফ'ৰ্টিন পাৰ্চেণ্টমান এতিয়া মানুহ পভাৰ্টিত আছে ঠিক আছে আমি লাহে লাহে কমি আহিছে ঠিক আছে তো এইখিনিয়ে যদি মানে আপোনালোকে এ পি এছ চি লিখিব তেতিয়া এ পি এছ চিৰ মেইনচত আপোনালোকে এই বস্তুটোক আপোনালোকে মানে আনচাৰত দেখাব পাৰে এক্সামিনাৰ উইল বি ইমপ্ৰেছ ঠিক আছে আৰু মেইনছ মানে মেইনচ হৈ গ'ল প্ৰিলিমছৰ কাৰণে কি হ'ব প্ৰিলিমছৰ কাৰণে মাল্টিডাইমেনচনেল প্ৰভাৰ্টি কি ইকনমি ষ্টেটিক টপিকটো আপোনালোকে ৰিভাইজ কৰিব লাগে অ'কে চ' আমি এইটো পাৰ্টত কি ডিছকাছ কৰিলোঁ যিমানবোৰ ইকনমিক ইণ্ডিকেট কৰে যিমানবোৰ ইণ্ডিকেটৰ ইকনমিক ইণ্ডিকেট কৰে জি এছ ডি পিয়ে হওক পাৰ কেপিটেল ইনকামেই হওক ট'টেল এক্সপেণ্ডিচাৰেই হওক কেপিটেল এক্সপেণ্ডিচাৰ এণ্ড আমি লাষ্টত চালোঁ পভাৰ্টি ঠিক আছে ত' এই ইণ্ডিকেটৰবোৰৰ পৰা চাব পাৰোঁ যে অসম ইকনমিখনে কিমান ভাল পাৰফৰ্ম কৰি আছে সেইটো ঠিক আছে তো আমি যিটো নেক্সট ভিডিঅ' হ'ব বা নেক্সট পাৰ্টটো হ'ব নেক্সট পাৰ্টত আমি চাম যে অসম গভাৰ্মেণ্টে কিমান স্কীমছ কিমান মানে আপোনাৰ টি কমিউনিটিৰ কাৰণে কি কি কৰিছে ঠিক আছে আপোনাৰ চাইল্ডৰ কাৰণে কি কৰিছে ওমেণ্ডৰ কাৰণে কি কৰিছে এন অল আমি এই বস্তুবোৰ চাম নেক্সট ভিডিঅ' ঠিক আছে তো ইয়াৰ যিটো পি ডি এফ আছে এই পি ডি এফটো আপোনালোকে সেই ডেছক্ৰিপশ্যন বক্সত পাই যাব সেইটোক আপোনালোকে বাৰে বাৰে ৰিভাইজ কৰি থাকিব লাগে আপকামিং একজামিনেচনৰ কাৰণে যিমান মই কৈছোঁৱেই অলৰেডি নট অনলি এ পি এছ চি কিমানবোৰ ষ্টেট লেভেলৰ এক্সাম হ'ব সবৰ কাৰণে এইটো বস্তু ৰিলিভেণ্ট হ'ব ষ্টেট ইউন ফৰ ডেট আৰু মই বাৰে বাৰে কৈছোঁ যে এইটো আমি কোৱালিটিত ফ'কাছ কৰোঁ আমি কম্পিটিশ্যন কেয়াৰে আমি কোৱালিটিত ফ'কাছ কৰোঁ আমি মানে যিমান পাৰোঁ ইমান আপোনাক ভেল্যু যাতে দিব পাৰোঁ সেইটো চেষ্টা কৰি আপোনালোকৰ যিটো ফিডবেক আছে সেই ফিডবেক আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে আপোনালোকে নিজেই ক'ব পাৰে যে আমি কেনেকৈ বেটাৰ ৱেত আপোনালোকৰ কাৰণে প্ৰেজেণ্ট কৰিব পাৰোঁ আৰু যদি আপোনালোকে মোৰ পৰা ইকনমি পঢ়িব বিচাৰিছে আৰু কম্পিটিশ্যন কেয়াৰ জইন কৰিব বিচাৰিছে তেতিয়াহ'লে প্লিজ মেনশ্যন দিছ ক'ৰ্ড যেতিয়া আপোনালোকে কম্পিটিশ্যন কেয়াৰক কণ্টেক্ট কৰিব মেনচন দিছ ক'ৰ্ড অমিত এট দ্য ৰেট ককা গেৰেণ্টি আছে আপুনি স্পেচিয়েল ডিছকাউণ্ট পাব ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ডেট আৰু দিছ ইজ অমিত বিশ্বকৰ্মা চাইনিং অফ